Ya dulu kan lo. Jadi ada apa sih? Kamu kayak gitu guys. Komal bhai pori thoka sumu ekhonor career tu amak dile eto yat logailo media ala welding koribo laibo thik thak kori bhalo jabo ana khatarnak garage ase re er ekhon ki gari kune kobo ekhon Maruti 800 finally aji pray 2 mahor pisot আমার কামবুর পরি হল সব রং সং যেমন দি আছে সব প্যাকিং কইলু গাইড ভালো আর বিশ্বাসে হওয়া নাই যে শেষ হল বহুদিন বহুদিন লাগি গল এটা যাও হোটেলত গই আর দিদি আছে বস্তু ল আর কাইলে রাতিপা আমি উলাই দিম না এই দূর আছে আমি দুমা একে রাহে হল কইছি কুসকাইছো কি মানে কুসকাই এমন মান কুসকাইছো Finally, এই দিনটো আহিলে আজি আমি ইয়াৰ পৰা উলাম যোৱা গতে গাড়ীখন ধুই লওঁ ৱাটাৰফল এটা আছে ইয়াৰ পৰা পানী লৈ গাড়ীখন ধুই লওঁ গ্যাংটক যাম বুলি আহিছিলোঁ গ্যাংটকত দুৰাতি থাকি কিবা এটা কাম কৰি তাৰপিছত দাৰ্জিলিং তাৰপিছত কালিম্পং এনেকৈ অলপ ঘূৰি মেলি কলকাতাও আছিলে কলকাতাও যোৱাৰ কথা আছিলে কিন্তু যদিও কলকাতা নহয় এতিয়া শিলিগুৰিত হ'লেও আমি অলপ ঘূৰি মেলি যোৱাৰ কথা আছিলে আৰু যেনেকৈ বেংগল কিন্তু এতিয়া আমাৰ এটা ইমাৰ্জেঞ্চি কল আহিলে দুলীয়াজানৰ পৰা আমি নেক্সট প্ৰজেক্টটো আমাৰ আৰম্ভ হ'ব দুলীয়াজানত আৰু মাতিলে বিক্ৰম দাই বিক্ৰমজিৎ ভূঞা তেখেত নিজৰ ককাইদেউ নিচিনা আৰু তেখেতে মাতিলে আমি লগে লগে পটাপট কাম শেষ কৰি যিমান পাৰি সোনকালে ওলাবলৈ চেষ্টা কৰিছোঁ Bye. Bye. Okay, bye. Take care. Phone kijiye, phone. Ha. Finally. Sikkimৰ সকলোবোৰ কাম সামৰি আমি অসম অভিমুখে ওলালো নকুল সিদ্ধাৰ্থ আৰু মই গোটেইকেইটা বৰ ভাগৰুৱা হৈ পৰিছিলোঁ উভতনি যাত্ৰাটো বৰ খৰখেদা আছিল নিৰ্দিষ্ট সময়ত দুলীয়াজান গৈ পোৱাৰ কথা গাড়ীৰ পৰাই আবদ্ধ কৰিলোঁ বিশ্বপুৰ গতি সময়ৰ গতি গাড়ীৰ গতি জীৱনৰ গতি সকলোবোৰ ভাবি কেতিয়াবা আচৰিত হওঁ সময়ে সকলো এৰি কেৱল আগবাঢ়ি যোৱাৰ কথা কয় পুৰণাবোৰ এৰি অহাৰ দুখ লগতে নতুন পোৱাৰ আনন্দ তাৰ মাজতে আমি গতিশীল সময়ৰ লগত সিকিমত যোৱা দুমাহ সময়ত তাত লগ সকলোৰে লগত ঘনিষ্ঠতা হৈছিল লগতে ছবিবোৰৰ লগত ইমান সময় কটাই এৰি আহোঁতে মনটো গধুৰ হৈছিল কিন্তু সমান্তৰালভাৱে ঘৰ গৈ পোৱাৰ আনন্দ নতুন প্ৰজেক্ট আৰম্ভ কৰাৰ উত্তেজনাও কম নাছিল সেইটো হ'ল লেণ্ডশ্লাইড ছিকিমৰ লেণ্ডশ্লাইড আমি আহোঁতে সেই ৰাস্তাটোৱে দিয়াইছিলোঁ যেতিয়া এতিয়া ভাগি গ'ল বহুত বেয়াকৈ ভাগিল ভয়ংকৰ এনেকুৱা কেইবাটাও পাইছোঁ দহটামান জেগাত হ'ল ৰংগীত ৰিভাৰ জোৰথাং মালি চেক পোষ্ট টেষ্টা ব্ৰিজ চব পাৰ হৈ
আমি ওয়েস্ট বেঙ্গল বেঙ্গল সোমালো না এটা কোন জায়গা এটো সেবক সেবক আর কোনার নিও লাগি চিলিকুই পাম কি অল পিছত পাঁচ মাস আর কেন 40 মিনিট আমি চিলিগুই সোমালো ভাত খালো এটা ওলাও ধুবুরি ফালে টলকেট বসা হলে জলপাইগুড়ি ধূপগুড়ি ফালাকাটা আলিপুর দুয়ার পার হয়ে আমি গই পাম ধুবুরি নেক্সট স্টপ ধুবুরি প্ল্যান মতে আছে ধুবুরিত আমি তিন বজাত পাম তাতে জাহ্নবীয়ে আমাক ধুবুরি ঘূৰাব টেৰাকটা গাঁওখন দেখুৱাব অসমৰ সূৰ্যাস্ত চাম ধুবুৰি পাওঁতে পাওঁতে প্ৰায় ৰাতি আঠমান বাজিল জাহ্নবী ঘৰত সুন্দৰ এসাঁজ খালোঁ বহুদিনৰ পৰা মিছ কৰি আছিলোঁ অসমীয়া ভাত এসাঁজ তৃপ্তিৰে খালোঁ আৰু তাই ঘৰৰ ওচৰে পাজৰে ঠাইবোৰ দেখালে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ঘূৰিলোঁ ঐতিহ্যপূৰ্ণ নেতাই ধুবুৰি ভাত চালোঁ দেরি হয় অর্থাৎ তাতে জিরণি লই রাতেপা পুনের যাত্রা আরম্ভ হল ধুবুরির পর ধুবুরি ধুবুরি এই ধুবুরি এখন গদাধর নদী গদাধর গদাধর অনুপ গদাধরা অভয়াপুরী নরনারায়ণ সেতু হয়ে গোয়ালপাড়া দুধনৈ দুধরা বহু ছয়গাঁও পার হয়ে রানী সোমালো তাতে ডেকাথলনত দুই এপদ বস্তু কিনি জালুকবাড়ী হয়ে শরাইঘাট পার করে মঙ্গলদৈ হয়ে তেজপুর পালো পরিস্মিতার ঘর রাতে তাতে জিরায় লক্ষিমপুর মুখে মুখে ওলালো ঘরত এদিন কটালো বহুদিনের মূরত ঘর অহার আমেজে বেলেগ ইতিমধ্যে অসমৰ বাবে ভাৰতৰ বাবে অতি ভাল খবৰ আহিল লাভলীনা বৰগোহাঁই অলিম্পিকত বক্সিঙত ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হ'ল খুব আনন্দ পালোঁ লখিমপুৰতে আগতে চাইজৰ দেৱাল এখনত লাভলীনাই কঢ়িয়াই অনা গৌৰৱ উদযাপন কৰি তাইৰ প্ৰতিচ্ছবি অংকন কৰিলোঁ যাতে তাইৰ দৰে বহুত আগবাঢ়ি আহে তাই বাৰ্তা প্ৰেৰণ কৰিলোঁ তাত মিনয়ে সহযোগ কৰিলে
হোৱা নাই হোৱা আমি যাম বুলি যাম এই যাত্ৰাই আমাৰ জীৱনটোক অর্থ প্ৰদান কৰে যেন যাত্ৰা শেষ নহওক দৃশ্যবোৰ পাৰ হৈ গৈ থাকে আমি আগবাঢ়ি গৈ থাকোঁ থকাটোৱে হয় জীৱন বুলি যাম গৈ বহুতো পুৰণা বন্ধু দাদাসকলক লগ পাম তাৰোপৰি নতুন পেইণ্টিং আৰম্ভ কৰাৰ এক্সাইটমেণ্টো আছে Thank you. Oh, can I get any? Thank you. কাম চলিল মাজে মাজে ঘূৰা ফুৰাও চলিল দুই এজনৰ বিশেষকৈ গাভৰ দলং চাই খুব ভাল লাগিল
দুদিন মান কাম কৰি নিজৰ পৰা বিদায় ললো ইতিমধ্যে ৰিশান দলে এটা প্ল্যানিং কৰিছিল জুকো ভেলি ট্ৰেকিংৰ তাৰ বাবে যোগাযোগ কৰিছিল ময়ো যোগ দিলো গাড়ীখন সার্ভিসিংত দি থৈ জুহাট গলো জুহাটৰ ৰিশানক লগ পালো ৰিশানক লগ পাই মৰিয়নীৰ পৰা ডিমাপুৰ গলো ট্ৰেইনত ডিমাপুৰত আৰু কেইজনমান বন্ধু লগ পালো নতুন বন্ধু সকলো একেলগে ওলালো কহিমা ফালে আৰু পিছদিনা আমাৰ জুকোভেলি ট্ৰেক আৰম্ভ হ'ল 17 কিলোমিটাৰ ৰাস্তা 6 ঘণ্টামান লাগিল আমি খোজকাঢ়ি গৈ জুকোভেলি পাই ইমান দিনৰ ভাগৰ নোহোৱা হৈ পৰিছিল কেইজনমান নতুন ভাল বন্ধু লগ পালো খুব ভাল লাগিল জুকো ট্ৰেকত কেমেৰা ইত্যাদি নিয়া নাছিল এইবোৰৰ লগত লাগি থাকি কৰাৰ পৰা বঞ্চিত নহওক সেয়ে মোবাইলত যি পাৰো দুই এটা ফুটেজ ল'লোঁ তিনদিন নাগালেণ্ডত কটাই পুনৰ উভতিলোঁ যোৰহাটত সোমাই ককাইদেউ ৰূপজ্যোতি মহন্ত তাক লগ ধৰি ৰাতিটো তেওঁৰ অনুষ্ঠান ৰেপ্লিকা থিয়েটাৰ ভিলেজত কটালোঁ বিজয় লক্ষ্মীক লগ পালোঁ অথৰ্বৰ খবৰ ল'লোঁ অথৰ্ব এটা অনানুষ্ঠানিক শিক্ষালয় ছাত্ৰ ছাত্ৰীসকলক লগ পাই পুনৰ অহাৰ প্ৰতিশ্ৰুতি দিলোঁ যোৰহাটৰ পৰা ডিব্ৰুগড় আহি গাড়ীখন ছাৰ্ভিচ চেণ্টাৰৰ পৰা লৈ পুনৰ ঘৰ অভিমুখে আহিলোঁ দুদিন ঘৰতে কটাই মাক সময় দি ভাইটিহঁতক সময় দি আকৌ যাত্ৰা আৰম্ভ হ'ল এইবাৰ আমি যাম বিশ্বনাথ চাৰিআলি